দিয়া নহ'ব দিয়া নহ'ব আমাক স্কুল লাগিব আমাক স্কুল লাগিব আমাক স্কুল লাগিবই অঁ এইটো যোগাযোগ কৰা হৈছে প্ৰথমতে যেতিয়া আমাৰ স্কুলখন ইয়াৰ পৰা নিব বুলি কোৱা হৈছিলে হল স্কুলৰ হলগাঁও এল পি স্কুলৰ লগত যোগাযোগ তেতিয়া আমি মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ ডেৰগাঁৱলৈকে আহিছিলে এখন সভাত আমি গোটেইসমূহ টেকেলাবুৰা গাঁৱৰ ৰাইজে এখন দৰ্খাস্ত তেখেতক দিছিলোঁ তেখেতে তেতিয়া আমাৰ সেই সভাতে আমাক কথা দিছিলে দৰ্খাস্তখন লৈ যে এইখন স্কুল কোনো কাৰণত যাব নোৱাৰে আৰু তেখেতে লিখি পেলাই তেওঁ কোনোবা বিষয়ববীয়াক আমাৰ গোলাঘাটৰ উপায়ুক্ত মহোদয়ক দিবৰ কাৰণে দিছিলে আমাৰ ৰাইজকো কথা দিছিলে যে এইখন স্কুল থাকিব লাগিব এইখন যাবলগীয়া স্কুল নহয় আৰু তাৰপিছত মানে আমি চবেই ভাবিছিলোঁ স্কুলখনতো থাকিবই আৰু তাৰপিছতে ইয়াত এগৰাকী নতুনকৈ শিক্ষয়িত্ৰী দিলে এপইণ্টমেণ্ট কৰিলে আৰু লগতে ইয়াত বিদ্যুৎ বিদ্যুৎ সংযোগ নাছিলে আৰু বিদ্যুৎ সংযোগৰ ব্যৱস্থাও কৰি দিয়া হ'ল কিন্তু কালি হঠাতে আমি খবৰটো পাই গ'লোঁ যে স্কুলখন ইয়াৰ পৰা যাব গতিকে আমি সমূহ ৰাইজ মৰ্মাহত হৈছোঁ খবৰটোত ইয়াত আৱেগ জড়িত হৈ আছে আৰু যিহেতু এই স্কুলখন সম্পূৰ্ণ মানে ঊনৈছশ আঠসত্তৰ চনতে প্ৰতিষ্ঠা হৈছিলে ইয়াত ডেৰবিঘা মাটি স্কুলখনত আছে আৰু পুখুৰীটোৰ মাটিটো এক্সট্ৰা হয় লগতে ইয়াৰ ফিল্ডখনো যথেষ্ট ডাঙৰ আমি ইয়াত ৰুম বনাবলগীয়া হ'লে গোটেই গাঁৱৰ ৰাইজে সহযোগত আমি ৰুম বনাই দিয়া হ'ব প্ৰথমতে এজন ব্যক্তিৰ নামতে দান কৰা হৈছিলে আৰু তেওঁ এক এটা অস্থায়ীভাৱে ঘৰো দিছিলে তেতিয়া তেতিয়াৰ পৰা স্কুলখন চলি আছে এতিয়া আজি আমি এখন সেইটো কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ পুনৰ এখন দৰ্খাস্ত দিয়া হৈছে ক'ব নোৱাৰোঁ গোপাল বৰা প্ৰাথমিক বিদ্যালয় আমাৰ চুবুৰী বহুতখিনি ল'ৰা ছোৱালী আছে তাত হ'লগাঁৱৰ গাঁৱৰে গাঁৱৰ গোটেই গাঁৱৰ বেলেগৰ পৰাও আনি ইয়াত দিয়েহে ভাল পাওঁ আমি ওচৰতে আহোঁ আমাৰ ল'ৰা ছোৱালী ইয়াতে দিয়ে ভালকৈ পঢ়ুৱাই বাইদেউহঁতে চাফ চিকুণ কৰে ৰাতিপুৱা আমি সদায় আহোঁ ঠাইতে ওচৰৰ ল'ৰা ছোৱালীখিনিত থওঁ কিন্তু হ'ল স্কুলৰ যিখিনি হেৰি কৰিছে তাত খুব বেছি পাঁচ ছটা ল'ৰা ছোৱালী তাৰ ল'ৰা ছোৱালীখিনিহে ইয়ালৈ আনিব লাগে আমাৰ ল'ৰা ছোৱালীখিনি তালৈ নিব নালাগে গম পালেনে সেইকাৰণে আমি ল'ৰা ছোৱালীখিনি তালৈ নিদিওঁ কোনো কাৰণত নিদিওঁ আমি ইয়াতে ৰাখিম আমাৰ ল'ৰা ছোৱালী আমি ইয়াতে ৰাখিম আমাৰ ওচৰৰ অসুবিধাৰ কথা আছে আমাৰ ইয়াতে কিমান আছে বৰ্তমান পঁচিছ ত্ৰিছটা ল'ৰা ছোৱালী আছে আৰু আমাৰ অংকনবাদীখিনি বাদেই অংকনবাদী বহুত ল'ৰা ছোৱালী আছে ছজন আছে আৰু পঁচিছ ত্ৰিছটা ল'ৰা ছোৱালীৰ মাজত আৰু ছনৰ মাজত ক'ত পাৰ্থক্য পাৰ্থক্যটো বহুত বেছি আমাৰ ইয়াত পুৰিবলৈ নিদো নহয় আমাৰ গাঁৱৰ স্কুলখন কিমান বছৰ হ'ল আমি জনাপাই ইয়াতে আছোয়ে আৰু ল'ৰা ছোৱালী ইয়াতে পঢ়ি শুনি কিমান ডাঙৰ মানুহ হৈ চাগে হয় নে নাই বাৰু আৰু ইয়াতে এতিয়া ইয়াত আমাৰ ল'ৰা ছোৱালী ইয়াতে দিবই লাগিব আমি বেলেগলৈ নিয়াৰ সুবিধা নাই তাৰমানে আমাৰ

আমাৰ গাঁৱৰ দুজন শিক্ষকৰ বহুত কষ্টৰ বিনিময়ত আমি স্কুলখন পাতিছিলোঁ আসত্তৰ চনৰ পৰা স্কুলখন একান্নব্বৈ চনত আমাৰ স্কুলখন চৰকাৰীকণ হৈছিল আৰু আমাৰ যিসকল এতিয়া উচ্চ শিক্ষাই শিক্ষিত বহুত ব্যক্তিয়ে স্কুলৰ পৰা ওলাই গৈছে আমি স্কুলখন বহুত কষ্টই পাতিছিলোঁ সেইকাৰণে আমি স্কুলখন হলু স্কুলত জাপ দিয়াটো কোনো কাৰণত নিবিচাৰোঁ বিশেষতঃ আমাৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলক সেই স্কুলখনৰ সেই গাড়ীৰ মাজত আমি দিয়াটো নিবিচাৰোঁ আৰু যদি চৰকাৰে প্ৰকৃততে আমাৰ কথা অমান্য কৰি স্কুলখন তাত জাপি দিয়ে আমাৰ কোনো আক্ষেপ নাই চৰকাৰৰ ওপৰত আমি মাত মতাৰ কোনো অধিকাৰ নাই কিন্তু আমি এটা সিদ্ধান্ত লৈছোঁ অভিভাৱকসকলে আমি মানে ছাত্ৰ ছাত্ৰীসকলক বেলেগ স্কুলত দিম ইয়াৰ পৰা ট্ৰেন্সফাৰ চাৰ্টিফিকেট লিখাই নি বেলেগ স্কুলত দিয়া সিদ্ধান্ত কৰিছোঁ কিন্তু আমি হ'ল স্কুলত কোনো কাৰণত তাত মানে নামভৰ্তি নকৰোঁ কাৰণ স্কুলখনৰ শিক্ষাৰ মানদণ্ড যদিও আমাৰ ইয়াত এগৰাকী শিক্ষয়িত্ৰী সেই শিক্ষয়িত্ৰীগৰাকীৰ শিক্ষাৰ মানদণ্ড হ'ল স্কুলতকৈ বহুত ওপৰত আমি ভাবোঁ কাৰণ এগৰাকী শিক্ষয়িত্ৰীয়ে বহুত দিন ধৰি আমাক শিক্ষাদান আগবঢ়াই আছে নতুনকৈ দেৱদানী বৰা বুলি এগৰাকী দিছে তেখেত আৰু ভৰ্তি হোৱা বহুত বেছিদিন হোৱা নাই কিন্তু হ'লেও তেখেতৰ যি শিক্ষাদান তেখেতক আমি আমাৰ গাঁৱৰ অভিভাৱকসকলৰ তৰফৰ পৰা আমি মানে স্বাগত জনাইছোঁ তেখেতৰ শিক্ষাদান বহুত উন্নত সেইকাৰণে আমি হ'ল স্কুলত কোনো কাৰণত আমাৰ ছাত্ৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলক সেই গাড়ীৰ মাজলৈ দিয়াটো আমি নিবিচাৰোঁ অভিভাৱকসকলক আমি সকলো একমত আমি যদি তেখেতসকলে চৰকাৰে কোনো পদ্ধে এই কথাটো নামানে